জুনমণি ৰাভালৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি নিশা মণিকটকে লিখা এটি কবিতা। কবিতাটিৰ শিৰোনাম মা মই তোমাৰ জনাই কৈছো। পাঠ কৰিবলৈ লৈছো মৰিয়াঞ্জলি শৰ্মা। মা মই তোমাৰ জনাই কৈছো, জোনবাইৰ দেশৰ পৰা নিয়তিৰ কাল অমালিখাই মোক তোমাৰ আৰু দাদাৰ পৰা জোনবাইৰ দেশলৈ টানি লৈ আহিলে অ মা। এইবাৰ অলপ দীঘলীয়া সময় হাতত লৈ আহিছো। নগাঁও থাকি ভাল লাগে যদিও নিজৰ মাটিৰ সমান শান্তি নাই তাত। দেখাম অসমৰ সৌন্দৰ্য। পিছে মা তইতো জানই মই দুখীক ৰেহাই নিদিওঁ। তাতনো মোৰ কি ভুল আছিল ক মা? সিহঁতে মোক বৰ বেয়াকৈ মাৰিলে অ মা। তই মোৰ খাকী পোছাকযোৰ ভালকৈ ৰাখিবি আৰু মোৰ মুগা কাপোৰযোৰ মই নহ'লেও ভালকৈ ৰাখিবি। মই জোনৰ দেশৰ পৰাই চাই থাকিম অ মা। কিন্তু কি কৰিবি, নিয়তিৰ ওচৰত মই হাৰ মানিলোঁ মা। মই চাগে ইমান দিনৰ কাৰণে আহিছিলোঁ তোমালোকৰ লগত থাকিবলৈ। একো নাই এতিয়া মা, অহা জনমত মই আকৌ তোমাৰ ছোৱালী হৈয়ে জনম ল'ম। ধন্যবাদ।